তিন দিন মানৰ পৰা পানীটো অলপ অলপকৈ বাঢ়ি আছিলে আমি অলপ মাটি দি জেচিপি চেচিপি লগাই মাটি চাটি দি পেলাই চলাই আছিলোঁ ঘাটটো আজি কিন্তু বেছি পানী বহাৰ কাৰণে চালামি তল গ'ল যোৱাৰ কাৰণে আমাৰ যাত্ৰীসকল আজি অলপ অসুবিধাৰ সন্মুখীন হৈছে সেইকাৰণে আমি টাইমমতে নাওকেইখন পঠিয়াব পৰা নাই গতিকে আমি দুঃখিত ৰাইজক আমি মানে বিনম্ৰভাৱে অনুৰোধ জনাইছোঁ আমাক যাতে অকণমান হেৰি দিয়া